হাই ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। তো বন্ধুসকল, আপোনালোকৰ কাৰণে মই পুনৰ কেইটামান প্ৰাইভেট জব লৈ আহিছোঁ আৰু এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক গোটেই প্ৰাইভেট জবসমূহৰ কথা এক্সপ্লেইন কৰিম। গতিকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব। বহুতে ভিডিঅ'টো নাচায়, পিছত মোক কমেণ্ট কৰি থাকে কেনেকৈ এপ্লাই কৰিম, কি কৰিম, সেইকাৰণে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব, ঠিক আছে? তো বন্ধুসকল, আমি আহিছোঁ আমাৰ অফিচিয়েল ৱেবছাইট fastjobalert.com। তো আপোনালোকে এই অফিচিয়েল ৱেবছাইটটো গুগলত চাৰ্চ কৰি, লগতে মোৰ ডেছক্ৰিপশ্যনত ইয়াৰ লিংকটো দি থ'ম, আপোনালোকে তাত ক্লিক কৰিও চাব পাৰিব। লগতে গুগলত চাৰ্চ কৰি আপোনালোকে সকলো ধৰণৰ জবৰ খবৰ পাই থাকিব পাৰিব, ঠিক আছে? তো বন্ধুসকল, আজি লেটেষ্ট কেইটামান প্ৰাইভেট জব লৈ আহিছোঁ গুৱাহাটীৰে। এই জবকেইটা গুৱাহাটীতে আছে, আপোনালোকে গুৱাহাটীতে কৰিব পাৰিব, ঠিক আছে? জবসমূহৰ ভিতৰত এক নম্বৰ পোষ্টটো হৈছে ৰিকুৱাৰমেণ্ট অফ মেল ফিমেল কেণ্ডিডেট অফ ফৰ দ্য পোষ্ট অফ মাৰ্কেটিং এক্সিকিউটিভ ফৰ MS Orient Modular Kitchen and Interior Decorator, ঠিক আছে? আপোনালোকৰ লোকেশ্যনটো দিছে মিলন নগৰ আৰু ডিব্ৰুগড়। এই পোষ্টটো মিলন নগৰ আৰু ডিব্ৰুগড়ত খালী হৈছে, ঠিক আছে? কোৱালিফিকেশ্যন আছে আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী আৰু গ্ৰেজুৱেট। তো এই পোষ্টটো কৰিবলৈ আপোনালোকে হায়াৰ ছেকেণ্ডেৰী আৰু গ্ৰেজুৱেট পাছ হ'লেই হ'ল। মেইল আৰু ফোন নম্বৰ দিছে 8638889061 আৰু নেক্সটটো হৈছে 8021269। তো এই নম্বৰ দুটাত কল কৰিব আপোনালোকে পোষ্টটোৰ কাৰণে যদি এপ্লাই কৰিব বিচাৰে। এই নম্বৰ দুটাত কল কৰি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব, লগতে পোষ্টটোৰ বিষয়ে গোটেইখিনি জানিব পাৰিব। আৰু যোনটো আপোনালোকক ইমেইল আই ডি দিছে তাত আপোনালোকে কণ্টেক্ট কৰিও এক নম্বৰ থকা পোষ্টটোৰ কাৰণে আপুনি আবেদন কৰিব পাৰিব, ঠিক আছে? ইয়াৰ তলতে আপোনালোকৰ দুই নম্বৰ পোষ্টটো হৈছে ৰিকুৱেড ফেক্টৰী মেনেজাৰ ফৰ এ ৱেল এষ্টাব্লিছ স্পাইচি ইণ্ডাষ্ট্ৰি। তেওঁলোকৰ দুই নম্বৰ পোষ্টটো হৈছে ইণ্ডাষ্ট্ৰীৰ পোষ্ট, লোকেশ্যন দিছে গুৱাহাটী, চেলাৰীটো নিগেটিবল কৰি থৈছে। ইয়াত চেলাৰী কিমান টকা দিব আপোনালোকক সেইটো উল্লেখ কৰা নাই, কিন্তু আপোনালোকৰ কামটোৰ ওপৰত ডিপেণ্ড কৰি আপোনালোকে এটা দৰমহা দিব, ঠিক আছে? মেইল আৰু ফোন নম্বৰ তলতে দিছে, এই মেইলটোত আপোনালোকে কণ্টেক্ট কৰি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। লগতে তলত যোনটো আপোনালোকক ফোন নম্বৰ দিছে 9859910293, এই নম্বৰটোত আপোনালোকে কল কৰি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। লগতে পোষ্টটোৰ বিষয়ে আপুনি গোটেইখিনি জানিব পাৰিব, ঠিক আছে? ইয়াৰ পিছতে আপোনালোকৰ তিনি নম্বৰ পোষ্টটো হৈছে হলি হোম ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল ৰিকুৱেষ্ট আৰ্জেণ্টলি PGTS। ছাবজেক্ট আছে হিষ্টৰী পলিটিকেল ছায়েন্স। তো এইকেইটা বিভাগত আপোনালোকৰ এই পোষ্টটো খালী হৈছে, চেলাৰীটো নিগেটিবল কৰি থৈছে। ইয়াত কিমান টকা আপোনালোকক দৰমহা দিব উল্লেখ কৰা নাই, কিন্তু কামটোৰ ওপৰত ডিপেণ্ড কৰি আপোনালোকক এটা দৰমহা দিব, ঠিক আছে? ইমেইল দিছে, এই ইমেইলটোত আপোনালোকে কণ্টেক্ট কৰি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। তাৰ তলতে আপোনালোকে এটা নোট দিছে যে কেণ্ডিডেট মাষ্টাৰ ডিগ্ৰী হ'ব লাগিব, লগতে BEd থাকিব লাগিব, ঠিক আছে? এইখিনি আপোনালোকক কোৱালিফিকেশ্যন লাগিব যদি আপোনালোকে তিনি নম্বৰ যোনটো পোষ্ট আছে পোষ্টটো কৰিব বিচাৰে। ইয়াৰ তলতে আপোনালোকৰ চাৰি নম্বৰ পোষ্ট আছে ৰিকুৱেড ছাৰ্ভিচ কোৰ্ডিনেটৰ ফৰ এন আই টি কোম্পানী, ঠিক আছে? এলিজিবিলিটি দিছে ফিমেল। তো এই পোষ্টটো মহিলাসকলেহে এপ্লাই কৰিব পাৰিব, তাৰ বাদে বাকীসকলে এপ্লাই কৰিব নোৱাৰিব। চেলাৰীটো দিছে 12,000 টকা পাৰ মান্থ, আপোনালোকে প্ৰতি মাহে মাহে এই পোষ্টটো কৰাৰ বাবদ আপোনালোকৰ একাউণ্টত 12,000 টকা দৰমহা সোমাব, ঠিক আছে? কোৱালিফিকেশ্যন লাগিব আপোনালোকৰ গ্ৰেজুৱেট উইথ নলেজ MS Office। তেওঁলোকৰ কোৱালিফিকেশ্যন গ্ৰেজুৱেট হ'ব লাগিব, লগতে আপোনালোকৰ নলেজ লাগিব কম্পিউটাৰৰ MS Officeৰ ওপৰত, ঠিক আছে? ইমেইল দি দিছে, আৰু তলত এটা ইমেইল দিছে, সেই ইমেইলটোত আপোনালোকে কণ্টেক্ট কৰি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। ইয়াৰ তলতে আপোনালোকৰ পাঁচ নম্বৰ পোষ্টটো আছে PRP ৱিল্ডমাৰ্ট আসাম। পোষ্ট আছে একাউণ্টেণ্টত আপোনালোকৰ দুটা পোষ্ট আছে, তাৰপিছত আছে এটা পোষ্ট ডাটা এণ্ট্ৰি অপাৰেটৰ, দুটা পোষ্ট আছে চেলছ পাৰ্চন, ঠিক আছে? তো একাউণ্টেণ্ট আছে, ডাটা এণ্ট্ৰি আৰু চেলছ পাৰ্চন। তো প্ৰতিটোতে কিমানটা পোষ্ট আছে ধুনীয়াকৈ কাষতে দিয়া আছে, ঠিক আছে? তিনি নম্বৰত আছে আপোনালোকৰ মাৰ্কেটিং পাৰ্চনেলো আছে, চাৰি নম্বৰত ইণ্টেৰিয়াৰ ডিজাইনাৰ। তো এইখিনি হৈছে বিভাগ, এই বিভাগকেইটাত আপোনালোকৰ পোষ্টটো খালী হৈছে, ঠিক আছে? হোম নম্বৰটো দি দিছে 7086013443, এই নম্বৰটোত কল কৰি এই পোষ্টটোৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব, লগতে পোষ্টটোৰ বিষয়ে গোটেইখিনি জানিব পাৰিব। আৰু তলতে যোনটো আপোনালোকক ইমেইল আই ডি দিছে সেই ইমেইল আই ডিটো আপোনালোকে কণ্টেক্ট কৰিও এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। ইয়াৰ তলতে ছয় নম্বৰ পোষ্টটো আছে চৈতন্য ভাৰতী একাডেমী, ঠিক আছে? পোষ্টটো দিছে মাৰ্কেটিং এক্সিকিউটিভ টেলিকলাৰ্ছ ভিডিঅ' এডিটৰ এণ্ড এনিমেশ্যন
এণ্ড গ্ৰাফিক ডিজাইনাৰ। তো এইকেইটা বিভাগত এই পোষ্টটো খালী হৈছে। ইমেইল দিছে আপোনালোকৰ ফোন নম্বৰ দিছে 8500245354। এই ফোন নম্বৰটোত কল কৰি লগতে ওপৰত যোনটো ইমেইল দিছে সেই ইমেইলটোত আপোনালোকে কণ্টেক্ট কৰি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। নোট এটা দিছে আপোনালোকক মিনিমাম এক্সপিৰিয়েঞ্চ 2 বছৰ লাগিব, মানে আপোনালোকক এই পোষ্টটো যদি আপোনালোকে কৰিব বিচাৰে মিনিমাম 2 বছৰীয়া এক্সপিৰিয়েঞ্চ লাগিব, ঠিক আছে। ইয়াৰ তলতে 7 নম্বৰ পোষ্ট আছে লুকিং ফৰ এন এক্সপিৰিয়েঞ্চ চেলছ ৰিপ্ৰেজেণ্টেটিভ ফৰ এ ডিচপজেবল বেনিফিচিয়াৰী, ঠিক আছে। লোকেশ্যন দিছে গুৱাহাটী, এই পোষ্টটো গুৱাহাটীতে মুকলি হৈছে। লেংগুৱেজ লাগিব আপোনালোকৰ বেংগলী, হিন্দী, আছামিজ, তো এই লেংগুৱেজকেইটা আপোনালোকে জানিব লাগিব, ঠিক আছে। চেলাৰিটো নিগেটিভ বুলি কৰি থৈছে, দৰমহাটো আপোনালোকক কিমান দিব সেইটো ইয়াত উল্লেখ কৰা নাই, কিন্তু কামটোৰ ওপৰত ডিপেণ্ড কৰি আপোনালোকক এটা ভাল দৰমহা দিব, ঠিক আছে। ইমেইল আইডি আৰু ফোন নম্বৰ আপোনালোকক দি দিছে তলতে 8800135359। তো এই নম্বৰটোত কল কৰি পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব, লগতে পোষ্টটোৰ বিষয়ে গোটেইখিনি আপোনালোকে জানিব পাৰিব, আৰু যোনটো ওপৰত ইমেইল আইডি দিছে তাত কণ্টেক্ট কৰি আপোনালোকে এই পোষ্টটোৰ বিষয়ে এপ্লাই কৰিব পাৰিব পোষ্টটোৰ কাৰণে, ঠিক আছে। ইয়াৰ তলতে 8 নম্বৰ পোষ্ট আছে এপ্লিকেশ্যন ইনভাইট ফৰ দ্য পোষ্ট অফ হোষ্টেল ৰেচিডেণ্টেল, পোষ্ট আছে ৱাৰ্ডেন কম ছেক্ৰেটেৰী, ঠিক আছে। এই দুটা বিভাগত আপোনালোকৰ পোষ্টটো খালী আছে। তো মোক কমেণ্ট কৰিছিলে ৱাৰ্ডেন আৰু ছিকিউৰিটিৰ পোষ্ট লাগে, তো আপোনালোকৰ কাৰণে ভাল খবৰ, এটা পোষ্ট ওলাইছে ৱাৰ্ডেন আৰু ছিকিউৰিটি ছেক্ৰেটেৰী, হয় ছৰী ছিকিউৰিটি নহয় ছেক্ৰেটেৰী, তো ছেক্ৰেটেৰী আৰু ৱাৰ্ডেনৰ এটা পোষ্ট ওলাইছে। এলিজিবিলিটি দিছে ফিমেল, তো মহিলাসকলে সেই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। এজ দিছে 30 বছৰৰ পৰা 40 বছৰলৈকে আপোনালোকৰ গাৰ্লছ হোষ্টেলত আপোনালোকে কাম কৰিব লাগিব, কিন্তু আপোনালোকৰ বয়স 30ৰ পৰা 40 বছৰৰ ভিতৰত হ'ব লাগিব, ঠিক আছে। কোৱালিফিকেশ্যন লাগিব গ্ৰেজুৱেট, তো আপোনালোকে এই পোষ্টটো কৰিবলৈ আপোনালোকৰ কোৱালিফিকেশ্যন গ্ৰেজুৱেট থাকিব লাগিব। লোকেশ্যনটো দিছে গুৱাহাটী, এই পোষ্টটো আপোনালোকে গুৱাহাটীতে কৰিব পাৰিব, আৰু লেংগুৱেজ আপোনালোকে জানিব লাগিব ইংলিছ আৰু আছামিজ, ঠিক আছে। এইকেইটা আপোনালোকে লেংগুৱেজ জানিব লাগিব। চেলাৰিটো নিগেটিভ বুলি কৰি থৈছে, দৰমহাটো আপোনালোকক কিমান টকা দৰমহা দিব সেইটো ইয়াত উল্লেখ কৰা নাই, কিন্তু আপোনালোকৰ কামটোৰ ওপৰত ডিপেণ্ড কৰি এটা ভাল দৰমহা দিব। লাষ্ট ডেট দিছে 12 ছেপ্টেম্বৰলৈকে। তো এই পোষ্টটো যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে অতি সোনকালে এপ্লাই কৰিব লাগিব, কাৰণ ইয়াৰ লাষ্ট ডেটটো আছে 12 ছেপ্টেম্বৰলৈকে, ঠিক আছে। এপ্লাই কৰিবলৈ আপোনালোকে তলত যোনটো ইমেইল দেখা পাইছে আৰু ফোন নম্বৰ দিয়া আছে 8453309225। তো এই ইমেইল আইডি আৰু ফোন নম্বৰত কণ্টেক্ট কৰি আপোনালোকে এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব, লগতে ফোন নম্বৰটোত কল কৰি পোষ্টটোৰ বিষয়ে গোটেইখিনি জানিব পাৰিব। আৰু এটা নোট দিছে ফি ফুডিং এণ্ড লোডিং, ঠিক আছে। আপোনালোকৰ ফি থাকিব ফুডিং আৰু লোডিং, ঠিক আছে, এই দুটা আপোনালোকৰ ফি থাকিব। ইয়াৰ তলতে আপোনালোকৰ 9 নম্বৰ পোষ্টটো আছে আৰ্জেণ্টলি ৰিকুৱেড ফেক্টুৱেলি মেম্বাৰ্ছ ফৰ এ ৰিপিউটেড এডুকেশ্যনেল ইনষ্টিটিউচন, লোকেশ্যনটো দিছে গুৱাহাটী ৰাজগড়, কোৱালিফিকেশ্যন লাগিব মাষ্টাৰ ডিগ্ৰী আৰু বি এড এম এড, লেংগুৱেজ ইংলিছ আপোনালোকে জানিব লাগিব, চেলাৰিটো নিগেটিভ বুলি কৰি থৈছে, আৰু তলত যোনটো ইমেইল দেখা পাইছে তাত আপোনালোকে কণ্টেক্ট কৰি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। তো দৰমহাটোৰ কথা আপোনালোকে এপ্লাই কৰোঁতে পাতি ল'ব পাৰিব, নিগেটিভ বুলি কৰি থৈছে, দৰমহাটো আপোনালোকে পাবই, কিন্তু আপোনালোকৰ কামটোৰ ওপৰত ডিপেণ্ড কৰি দৰমহা কিমান দিব সেইটো আপোনালোকে সময়তহে গম পাব, ইয়াত উল্লেখ কৰি দিয়া নাই কিমান টকা দৰমহা দিব, ঠিক আছে। ইয়াৰ পিছত তেওঁলোকৰ 10 নম্বৰ পোষ্ট আছে ৰিকুৱেড মেল ফিমেল কেণ্ডিডেট ইন এ কনষ্ট্ৰাকশ্যন অৰ্গেনাইজেশ্যন, ঠিক আছে। এই পোষ্টটো মেল আৰু ফিমেল দুইসকলে এপ্লাই কৰিব পাৰিব। লোকেশ্যন দিছে প্লাজা জি এছ ৰোড গুৱাহাটী, তো গুৱাহাটীত এই পোষ্টটো মুকলি হৈছে। পোষ্ট আছে ইঞ্জিনিয়াৰ বি এড চিভিল ডিপ্ল'মা উইথ 2-3 বছৰ এক্সপিৰিয়েঞ্চ লাগিব অট'কাৰ্ডৰ ওপৰত, ঠিক আছে। 1 নম্বৰ পোষ্টটো হৈছে ইঞ্জিনিয়াৰিং বি এড, তো এই পোষ্টটো বিভাগত খালী আছে। আপোনালোকৰ পঢ়া শুনা কোৱালিফিকেশ্যন লাগিব, চিভিলৰ ওপৰত ডিপ্ল'মা কৰিব লাগিব, আৰু লগতে 2-3 বছৰ এক্সপিৰিয়েঞ্চ লাগিব অট'কাৰ্ডৰ ওপৰত, ঠিক আছে। 2 নম্বৰ পোষ্টটো হৈছে অফিচ এছিষ্টেণ্ট, তো 2 নম্বৰ পোষ্টটো অফিচ এছিষ্টেণ্টৰ বিভাগত খালী আছে। গ্ৰেজুৱেট হ'ব লাগিব, লগতে 1-2 বছৰৰ ভিতৰত আপোনালোকৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব ৱৰ্ড এক্সেল এটচেট্ৰা, তো কম্পিউটাৰ যোনটো ৱৰ্ড আৰু এক্সেল এই দুটা বিভাগত আপোনালোকৰ 1-2 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব, ঠিক আছে। তলতে আপোনালোকক ইমেইল দি দিছে, এই ইমেইলটোত আপোনালোকে মেইল কৰি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। তো বন্ধুসকল, এইকেইটা আছিল আপোনালোকৰ কাৰণে প্ৰাইভেট জব, আৰু এই প্ৰাইভেট জবসমূহ
আপোনালোকে যদি কোনোবাই ভাল পাইছে, কোনোবাই কৰিম বুলি ভাবিছে, প্ৰতিটো প্ৰাইভেট জবৰ তলতে আপোনালোকৰ কোৱালিফিকেশ্যন লগতে কেনেকৈ এপ্লাই কৰিব তাৰ কণ্টেক্টসমূহ দিয়া আছে, ফোন নম্বৰ, ইমেইল আদি, তাত কণ্টেক্ট কৰি আপোনালোকে এই পোষ্টসমূহৰ কাৰণে এপ্লাই কৰিব পাৰিব। আৰু এই যোনটো আমাৰ অফিচিয়েল ৱেবছাইট আছে তাৰ লিংকটো মোৰ ডেছক্ৰিপশ্যন বক্সতে পাই যাব, ভিডিঅ'ৰ ডেছক্ৰিপশ্যনটো ভিজিট কৰিলে আপোনালোকে তাতে লিংকটো পাব, তাত ক্লিক কৰিও আপোনালোকে এই পোষ্টখিনি ধুনীয়াকৈ চাই তাৰ ডিটেইলছত গৈ আপোনালোকে পোষ্টসমূহৰ কাৰণে এপ্লাই কৰিব পাৰিব। ঠিক আছে, ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ, লগতে ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলত যদি আপুনি প্ৰথমবাৰ ভিডিঅ' চাইছে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, ছাবস্ক্রাইব বুটামটো ক্লিক কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, যদি আপোনালোকৰ সদায় এনেধৰণৰ নতুন নতুন আপডেটৰ ন'টিফিকেশ্যনবোৰ পাই থাকিব বিচাৰে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'বলৈ একেবাৰে নাপাহৰিব।